অপরাধ অপরাধীক লৈ আৰু আপোচ নহয়, কাৰণ অপরাধীক দমন কৰিবলৈ জিৰো টলাৰেন্স নীতি গ্ৰহণ কৰিছে ৰাজ্য চৰকাৰে। এখন চৰকাৰৰ দিনত ৰেপ মাৰ্ডাৰ হলে খালি যাব নোৱাৰে, নৰমেল নিয়মত হলে চাৰ্জশ্বিট হ'ব, কনভিকশ্যন হ'ব, পলাব চেষ্টা কৰিলে থানাৰ পৰা পলালে, আইনৰ পৰা পলালে, আমাৰ হাতত যি আইনে অধিকাৰ দিছে, কোনোবাই পেটাৰ্ণ বুলি কওক কিবা বুলি কওক, আমি জিৰ' টলাৰেঞ্চ লৈ আমি কাম কৰিম। আজি ৰাজ্যৰ সকলো থানাৰ ভাৰপ্ৰাপ্ত বিষয়াৰ সৈতে অসমৰ ইতিহাসত প্ৰথমবাৰলৈ অনুষ্ঠিত হোৱা এই বৈঠকত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই আৰক্ষীক কৈ গ'ল সাধাৰণ ৰাইজৰ মনৰ কথা, যিবোৰ প্ৰশ্ন যিবোৰ সমস্যাই উত্তৰ তথা সমাধান নাপায় সাধাৰণ ৰাইজে, সেইবোৰ কথাই এটা এটাকৈ কৈ গ'ল মুখ্যমন্ত্ৰীগৰাকীয়ে। সাধাৰণ জনতাৰ বাবে আৰক্ষী হ'ব লাগিব আশ্ৰয়স্থল, মুখ্যমন্ত্ৰীয়ে ক'লেও অপৰাধৰে আপোচ কৰিব নোৱাৰিব কোনো আৰক্ষীয়ে। ক্ৰিমিনেলৰ লগত, বেয়া কামৰ লগত চিফ মিনিষ্টাৰে ক'লেও আপোনালোকে কম্প্ৰমাইজ নকৰিব। শ্ৰীমন্ত শংকৰদেৱ কলাক্ষেত্ৰত অনুষ্ঠিত থানাৰ ভাৰপ্ৰাপ্ত বিষয়াসকলৰ সৈতে হোৱা মুখ্যমন্ত্ৰীৰ বৈঠকত ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই ক'লে এইখন চৰকাৰৰ দিনত কোনো বলাৎকাৰী হত্যাকাৰী সাৰি যাব নোৱাৰে, আৰু যদি আৰক্ষীৰ বেহুৰ পৰা পলায়ন কৰিবলৈ অপৰাধীয়ে চেষ্টা কৰে, তেনে অপৰাধীক কৰায়ত্ত কৰিবলৈ আৰক্ষীয়ে গুলিয়াবই লাগিব। ভাৰতৰ ভিতৰতে আমি এটা নাম অৰ্জন কৰিছোঁ, এতিয়া পুলিচিঙত আমি খুব সুন্দৰ নাম এটা অৰ্জন কৰিব লাগিব। যোনে ৰেপ কৰে, ছোৱালীক যোনে ধৰ্ষণ কৰে, তাৰ জাতি যি নহওক কিয়, তাৰ লগত কোনো ধৰণৰ স্পেয়াৰ নহ'ব, কোনো ধৰণৰ স্পেয়াৰ নহ'ব। আজি মোক কোনোবাই কৈ আছে যে যোৱা কেইদিনমানত পুলিচৰ পৰা মানুহ পলাইছে, গুলি খাইছে, পেটাৰ্ণ হৈ গৈছে নেকি, সেইটোৱেতো পেটাৰ্ণ হ'ব লাগে, দেট শুড বি দ্য পেটাৰ্ণ। কোনোবাই যদি পুলিচৰ আৰ্মছ লৈ পলাব খোজে, সি আকৌ ইফালে ৰেপিষ্ট। কোনোবাই যদি পুলিচক লৈ যাওঁতে, ক্ৰাইম ডিস্কভাৰ কৰিব লৈ যাওঁতে যদি পলাব খোজে, পুলিচে তাকতো বুকুত গুলি মাৰিব নালাগে, কিন্তু ভৰিত গুলি মৰাটোতো লয়ে কয়। তাত অসম পুলিচে কোনো ভয় কৰিবলগীয়া নাই, কিন্তু নিৰপৰাধী মানুহ এজনক যেতিয়া তই টকা দে, টকা নিদিলে তোক মাৰি, সেইটোত ভয় কৰিবলগীয়া আছে। আজি দুজন মানুহক কিডনেপ কৰি লৈ গৈছে, পুলিচক ৰিটালিয়েট কৰিছে, পুলিচে তাক সহায় নকৰিলেতো পুলিচজন নিজে মৰিব লাগিব দেখোন। কিন্তু এই যিটো আইনে আমাক যিখিনি কাম কৰিব অনুমতি দিছে, সেই কামখিনি কৰাৰ আগতে আমাৰ কনচিয়েন্সত আমি ক্লিয়াৰ থাকিব লাগিব যে আমি যিটো কৰিছোঁ সেইটো আমি ফৰ দ্য পাব্লিক কৰিছোঁ, ইয়াত আমাৰ কোনো ইণ্টাৰেষ্ট নাই। কোনো থানাৰ অধীনৰ অঞ্চলত বলাৎকাৰ হত্যা আৰু এতিয়াৰে পৰা হ'ব নোৱাৰিব। মোৰ মনত এটা ইচ্ছা যে ৰেপ কেছৰ চাৰ্ভিচ কনভিকশ্যন ঠিক কথা, কিন্তু এনেকুৱা এটা পৰিৱেশ কৰক যাতে থানা এৰিয়াত ৰেপ মাৰ্ডাৰ এইবিলাক নহয়। খুব মানুহৰ লগত ৰাজস্বত থাকক, মানুহক বুজাই দিয়ক যে এইখন চৰকাৰৰ দিনত ৰেপ মাৰ্ডাৰ হ'লে সাৰি যাব নোৱাৰে, নৰ্মেল নিয়মত হ'লে চাৰ্জশ্বিট হ'ব, কনভিকশ্যন হ'ব, পলাব চেষ্টা কৰিলে থানাৰ পৰা পলালে, আইনৰ পৰা পলালে, আমাৰ হাতত যি আইনে অধিকাৰ দিছে, কোনোবাই পেটাৰ্ণ বুলি কওক কিবা বুলি কওক, আমি জিৰ' টলাৰেঞ্চ লৈ আমি কাম কৰিম। আৰু প্ৰতিটো বলাৎকাৰী হত্যাকাৰীয়ে পাব লাগিব উচিত শাস্তি, কাৰণ শাস্তি হলেহে অপৰাধ কমিব। এৰিয়াত যেতিয়া এটা দুটা এক্সেম্পলৰি মানুহে পানিছমেণ্ট পাব, কনভিকশ্যন পাব, ৰেপ নোলায়, ৰেপ কৰা মানুহ নোলায়। মানুহৰ মনত এটা ধাৰণা আছে যে ৰেপ হ'ব, ৰেপৰ পিছত কম্প্ৰমাইজ হৈ যাব, কম্প্ৰমাইজ হ'লে থানাত কেছটোতো নাযাবই, চাৰ্জশ্বিট নহ'বই। ইজনক যেতিয়া ৰেপ কৰাৰ পিছত এজন মানুহ যেতিয়া ফ্ৰিলি ঘূৰি ফুৰে, জেলৰ পৰা ওলাই আহে চাৰ্জশ্বিট নিদিয়াৰ কাৰণে, তেতিয়া আৰু এজন মানুহে ৰেপ কৰিবৰ কাৰণে ইনস্পিৰেশ্যন পায়।
ৰেপ কেছত আমি কিয় আমি চাৰ্জশ্বিট দিব নোৱাৰোঁ? তাততো মাত্ৰ দুই পান্নাহে লিখিব লাগে, ডক্টৰৰ পৰা ৰিপৰ্টখন লাগে, আইউটনেছ লাগে, দুই পান্নাৰ চাৰ্জশ্বিট এখন কোৰ্টত দিব লাগে তিনি মাহৰ ভিতৰত। এখন থানা এৰিয়াত কেইটা ৰেপ কেছ হয় মাহত? তিনিটা, চাৰিটা, পাঁচটা? পাঁচটা কেছৰ চাৰ্জশ্বিট লিখিবৰ কাৰণে আমি লিখিব লাগিব, কাৰণ মোৰ মাক ৰেপ কৰিছে, মোৰ ভণ্টিক ৰেপ কৰিছে, মোৰ ছোৱালীক ৰেপ কৰিছে। সেই ছোৱালীজনী মোৰ মা নহয় জানো, মোৰ ভণ্টি নহয় জানো, মোৰ নিজৰ ছোৱালী নহয় জানো? তিনি পেজৰ পান্না লিখিবৰ কাৰণে, তিনিটা পেজ লিখিবৰ কাৰণে আমাক কোনো বহুত সময়ৰ কথা নাই। মোৰ বহুত কেছ পৰি আছে, সৰু গিৰিয়েক ঘৈণীয়েকৰ মাজত কাজিয়া হৈছিলে, ধুনীয়াকৈ কাজিয়াখন কম্প্ৰমাইজ হৈ গ'ল, চব হৈ গ'ল। আপোনালোকে ফোন কৰি ক'ব লাগে যে বাইদেউ আপোনালোকৰ দেখোন এতিয়া চব ভাল হৈ গ'ল, ল'ৰা ছোৱালীও চব হৈ গ'ল, যে আহক কেছটো ইয়াতে আমি চেছ কৰি দিম। আপোনালোকে আকৌ গিৰিয়েকজনক ভয় খুৱাবৰ কাৰণে, ঘৈণীয়েকজনক ভয় খুৱাবৰ কাৰণে তাক আকৌ মাজে মাজে মাতি পেঁচাই দিলে, কেছটো কেতিয়াও চেছ নহ'ব। গতিকে 50% আসাম পুলিচত কেছ কমি যাব পাৰে যদি আমি কুইক চাৰ্জশ্বিট দিওঁ, এটা লিষ্ট বনাই লওক যে ৰেপ কেছ যিমান জমা হৈ আছে, মাৰ্ডাৰ কেছ যিমান জমা হৈ আছে, আমি নেক্সট 6 মাহত চব চাৰ্জশ্বিট দি দিম। ৰাজ্যৰ সকলো থানাৰ ভাৰপ্ৰাপ্ত বিষয়াসকলক উদ্দেশ্যি মুখ্যমন্ত্ৰীয়ে ক'লে, আগন্তুক 6 মাহৰ ভিতৰত হত্যা, বলাৎকাৰ, ধন দাবী, ড্ৰাগছ, অস্ত্ৰ সৰবৰাহৰ গোচৰৰ চাৰ্জশ্বিট দাখিল কৰিব লাগিব আৰক্ষীয়ে। মাহত অল কেছ, যিমান মাৰ্ডাৰ কেছ আছে, ৰেপ কেছ আছে, এক্সটৰ্চন আছে, ড্ৰাগছ কেছ আছে, আৰ্মছ কেছ আছে, আৰু গৰুৰ ফালেতো নাচাবই, গৰুৰ সমান ভগৱান কোনো নাই। গৰুৱে আমাক গাখীৰ দিছিল, গৰুৱে আমাক গোবৰ দিছিলে, গৰুৱে আমাক খেতি কৰিছিলে। ট্ৰেক্টৰ ওলোৱাৰ আগতে মোৰ দেউতাক কাৰ পৰা জীয়াই আছিলে? গৰুৰ পৰাই জীয়াই আছিলে। দেউতা যদি জীয়াই নাথাকিলেহেঁতেন মই জীয়াই থাকিলোহেঁতেন নেকি? আমাৰ এনেকুৱা হৈ গ'ল যে আমি গৰুৰ ব্যৱসায়টো আমি নামি পৰিলোঁ, ড্ৰাগছো আমাৰ হাতেদি হোৱা আৰম্ভ কৰিলোঁ। এইটোৱে আমাক ওপৰত নুঠায়, কাৰণ যেতিয়া ড্ৰাগছ অসমত ওলাব, মোৰ ল'ৰা মোৰ নাতিয়েও ড্ৰাগছ খাব। যিকোনো ক্ৰাইম কৰাৰ আগতে, ক্ৰাইমক এনকাৰেজ কৰাৰ আগতে আমি ভাবিব লাগিব যে ইয়াৰ বলি মোৰ নাতিও হ'ব পাৰে, মোৰ খুৰাৰ ল'ৰা হ'ব পাৰে, মোৰ ল'ৰা হ'ব পাৰে। লগতে মুখ্যমন্ত্ৰীগৰাকীয়ে ক'লে, গৰুক লৈ কোনো চোৰাং ব্যৱসায় অথবা অপৰাধ হ'ব নোৱাৰিব অসমত। আৰু গৰুটো কেছে হ'ব নালাগে, গৰুটো কোনো চোৰ হ'বই নালাগে, গৰুৰ ওপৰত কেছে হ'ব নালাগে। মই আপোনালোকক বুজাই দিছো যে গৰু কেছে হ'ব নালাগে। শ্ৰীৰামপুৰ থানাৰ অচি কোন আছে? গোসাইগাঁও। ধুবুৰীত কোন অচি আছে? ছাগলীয়া। গৰু সোমাবই নালাগে, একদম কোনো গৰু সোমাব নালাগে। গৰু যোনে লগে তাক খেদিক খেদি ধৰিব লাগে, ঠিক আছে? আৰু আমাৰ ভিতৰতো যি গৰু চুৰি হয়, লোকেলি গৰু চুৰি কৰি যি বিজনেছ হয়, প্ৰত্যেকজন অচিয়ে ৰাখিব। মই গৰুৰ চাৰ্জশ্বিটলৈকে মই যোৱাই নাই, কাৰণ গৰু একো হ'বই নালাগে। পুনৰবাৰ আৰক্ষীক উদ্দেশ্যি মুখ্যমন্ত্ৰীৰ নিৰ্দেশ। মন্ত্ৰী বিধায়কে ক'লেও কেতিয়াও কোনো অপৰাধক প্ৰশ্ৰয় নিদিব। আনকি মুখ্যমন্ত্ৰীয়ে ক'লেও কোনো ধৰণৰ অপৰাধৰ সৈতে কোনো এজন অচি অথবা আৰক্ষীয়ে আপোচ নকৰে। আৰু ফাইনেলি মই এটা কথা ক'ব খুজিছো যে আমাৰ এপইণ্টমেণ্ট পলিটিকেল নহয়, কিন্তু ডেমক্ৰেচিত MLA মন্ত্ৰীসকলক ৰেচপেক্ট কৰা, ছিনিয়ৰ অফিচাৰক ৰেচপেক্ট কৰা আমাৰ দায়িত্ব। কিন্তু ৰেচপেক্ট কৰি কোনোবা এজন মানুহৰ পুলিচ ভেৰিফিকেশ্যন লাগে, ফোন কৰিম, আমি কৰি দিম। কোনোবা এজন মানুহে চাকৰি পাইছে, কোনোবা এজন মানুহ এক্সিডেণ্ট হৈছে, কোনোবা জেগাত কিবা এটা ক্ৰাইম হৈছে, তেওঁ ফোন কৰিছে যে পুলিচ পঠাই দিয়ে, আমি পুলিচ পঠাই দিম। কিন্তু ক্ৰিমিনেলৰ লগত কম্প্ৰমাইজ নহ'ব, ক্ৰিমিনেলৰ লগত, বেয়া কামৰ লগত চিফ মিনিষ্টাৰে ক'লেও আপোনালোকে কম্প্ৰমাইজ নকৰিব। ময়ো মানো
কেতিয়াবা ভুলতে ময়ো ফোন কৰি দিব পাৰোঁ যে অমুক ট্ৰাকখন এৰি দিয়ক না বুলি, নকৰিব আপোনালোকে। সকলো মানুহে টেম্পটেশ্যনত আহে, কেতিয়াবা মোকো মোৰো কোনোবাই মানুহে ক'লে বা মোৰে অন্তৰত কিবা এটা জাগ্ৰত হৈ গ'ল, ময়ে ফোন কৰি দিলোঁ ফট কৰি যে অচি এই ট্ৰাকখন এৰি দিয়কচোন। আপোনালোকে ক'ব ছাৰ ইয়াততো বেয়া বস্তু আছে, আপুনিয়েতো কনফাৰেঞ্চত কৈছিলে এৰি দিব নালাগে বুলি, পাৰিব নাই ক'ব? একদম আপোনালোকে ক'ব, মোক ক'ব। য'ত বেয়া কাম থাকিব ত'ত আৰক্ষী থাকিব নোৱাৰে, য'ত আৰক্ষী থাকিব ত'ত বেয়া কাম হ'ব নোৱাৰে। প্ৰথম কথা যে মোৰ থানা এৰিয়াত ক্ৰাইম হ'ব নালাগে, মোৰ থানা এৰিয়াত বেয়া কাম থাকিব নালাগে। কাৰণ বেয়া কাম আৰু পুলিচ কো এক্সিষ্ট কৰিব নোৱাৰে। বেয়া কাম আৰু পুলিচ একেলগে থকাটো সম্ভৱ নহয়। য'ত বেয়া কাম থাকিব তাত পুলিচ থাকিব নোৱাৰে, য'ত পুলিচ থাকিব তাত বেয়া কাম হ'ব নোৱাৰে। এইটোৱে হৈছে আটাইতকৈ ডাক এৰিয়া। কোনোবা এজন মানুহে যদি ইলিচিট লিকাৰ পায়, কোনোবা এজন মানুহে যদি তীৰৰ দোকানত তীৰ কিনিব পায়, কোনোবা এজন মানুহে যদি ৰেপ কৰি সাৰি যাব পাৰে, কোনোবা এজন মানুহে ডকাইতি কৰি সাৰি যাব পাৰে, সেইটো আমাৰ ফেইলৰ। তাত যুক্তিৰ কথা একো নাই বোলে মই অমুকটো বন্ধ কৰিব নোৱাৰোঁ, চব বন্ধ হ'ব পাৰে। কালি যদি ৰাতিপুৱা অচিয়ে কৈছে যে এইটো কাম ইয়াত হ'ব নালাগে, ৰাতিপুৱা হ'ব নালাগে। ইমানখিনি মৰেল অথৰিটি অচি থাকিব লাগিব। অচিয়ে কৈছে কালিৰ পৰা ইয়াত তীৰ চলিব নালাগে, নালাগে মানে নালাগে আৰু, তাত লগাৰ প্ৰশ্নটো আহিব নোৱাৰে। যদি লাগে, যদি চলিছে, তাৰমানে অচিজনে কম্প্ৰমাইজ কৰিছে উইথ হিজ ইউনিফৰ্ম। কাৰণ দুটা বস্তু একেলগে থাকিব নোৱাৰে, দুইটাৰ অনুমতি অবিহনে থাকিব পাৰে নেকি কওকচোন? যদি এখন জেগাত এটা চুলাই মদে হওক, ডাবুল গুটিয়ে হওক, তীৰে হওক, আপোনালোকে অনুমতি নিদিলেতো থাকিব নোৱাৰে। আমি গম পাওঁ, কিন্তু কিবা কিবি কম্পালচনত আমি তাক ৰাখিব লাগে। আজিৰ পৰা সেই কম্পালচনৰ পৰা আপোনালোক মুক্ত না। কাবাক আপোনালোকে এইটো কথাত সুধিব লাগে না, কাবাক আপোনালোকে এই কথাৰ কাৰণে আপোনালোক কাবাৰ ওচৰত দায়বদ্ধ। বেয়া কাম মোৰ থানা এৰিয়াত নহ'ব, আৰু তাৰ কাৰণে যদি মোক ছিনিয়ৰ অফিচাৰৰ বেয়া পায়, মোৰ উপায় নাই। কোনোবা ছিনিয়ৰ অফিচাৰে ক'লে বুলি তেওঁৰ গাড়ীত তেল ভৰাই দিয়াটো মোৰ কাম নহয়। কোনোবা ছিনিয়ৰ অফিচাৰ আহিলে তেওঁক ভাল কৰি চাহ খোৱাটো মোৰ ডিউটিৰ ভিতৰত নপৰে। কোনোবা ছিনিয়ৰ অফিচাৰ আহিলে মোৰ এইটো ডিউটিৰ ভিতৰত পৰে যে ছাৰ যোৱাবাৰ মোৰ গোটেইকেইটা কেছত মই চাৰ্জশ্বিট দি দিলোঁ, ছাৰ মোৰ কোনো চাৰ্জশ্বিট পেণ্ডিং নাই, ছাৰ মোৰ ইয়াতে অমুকে ৰেপ কৰিছিলে, তাক মই এইটো ব্যৱস্থা কৰিলোঁ, মোৰ ইয়াতে অমুকে অমুক কৰিছিলে, তাৰ মই এই ব্যৱস্থা কৰিলোঁ। আপোনালোকে কি এক্সপ্লেনেশ্যন দিব লাগিব? ভাতৰ লগত মাংস খোৱালে নে মাছ খোৱালে সেইটো নহয়, কেইটা কেছ ডিছপ'জ কৰিলে, কেইটা কনভিকচন হ'ল, কেইখন চাৰ্জশ্বিট দিলে, তাকহে আপোনালোকে উত্তৰ দিব লাগিব। মানুহ তেতিয়াহে হ'ব যেতিয়া আৰক্ষী হাৰে থাকিব। এতিয়াৰে পৰা পুলিচ ভেৰিফিকেশ্যনৰ বাবে 7 দিনৰ বেছি সময় নল'বলৈ নিৰ্দেশ দিলে সকলো থানাৰ ভাৰপ্ৰাপ্ত বিষয়াসকলক। লগতে মুখ্যমন্ত্ৰীগৰাকীয়ে ক'লে মৰণোত্তৰ পৰীক্ষাৰ ৰিপৰ্ট আৰক্ষীয়ে ঘৰলৈ গৈ দিব লাগিব ভুক্তভোগী পৰিয়ালক। খিলঞ্জীয়া লোকক পাছপৰ্টৰ ৰিপৰ্ট দিবলৈ পলম নকৰিব। এটা পুলিচ ভেৰিফিকেশ্যন ডিছপ'জ কৰোঁতে 7 দিনতকৈ সময় নলব। এতিয়া আমাৰ 1 লাখ চাকৰিও হ'ব, বহুত ভেৰিফিকেশ্যন আপোনালোকৰ ওচৰত আহিব। ডেটা ৰেডি কৰি থৈ দিয়ক, কোনবোৰ মানুহ বেয়া, কোনবোৰ মানুহ ভাল, কিন্তু পুলিচ ভেৰিফিকেশ্যনৰ কাৰণে কোনো থানাত নাহে। আপোনালোকে উল্টাই ক'ব যে মই কৰি দিলোঁ ছাৰ, আপোনালোকে ফোন কৰিব যে বাবা তোমাৰ কামটো কৰি দিলোঁ, চাহ নোখোৱাব, চাহ খোৱাব, চাহ নিজে নাখাব। যদি বোলে নহয় নহয় ছাৰ আপোনাক ধন্যবাদ দিব আহিছোঁ, চাহ একাপ কোনোবা এজন এছ আই দি আপোনালোকৰ সময় নহ'লেও
তাক চাহ একাপ খুৱাই দিব, তাৰপৰা চাহ নাখাবা, কাৰণ সি আপোনাৰতো ল'ৰা হয় চাকৰি পোৱা। যিমান ডেথ কেছ আছে, ট্ৰেফিক ৰোড ট্ৰেফিক এক্সিডেণ্ট কেছ আছে, তাৰ যাতে ৰিপৰ্ট বিধৱা মানুহগৰাকীৰ হাতত, বাচ্চাৰ হাতত 15 দিনত গৈ পায়, পষ্টমৰ্টেম ৰিপৰ্ট অহাৰ পিছত থানাত যাতে একদম নাথাকে। ফাইনেলি পাছপোৰ্ট সন্দেহযুক্ত বিদেশী নাগৰিকক বাদ দি, NRC এতিয়ালৈকে হোৱা নাই, গতিকে NRCৰ নাম থকা মানে ভাৰতীয় নুবুজায়, NRC হোৱাই নাই এতিয়ালৈকে অসমত, প্ৰক্ৰিয়াহে চলি আছে। গতিকে যাকে জানে যে ইয়াৰ বেকগ্ৰাউণ্ডটো মোৰ ডাউট আছে তাক বাদ দি, বাকী যিসকল অসমৰ মানুহ, ভাৰতৰ মানুহ, খিলঞ্জীয়া মানুহ, তেওঁলোকক পাছপোৰ্টত ৰিপৰ্ট দিওঁতে আপোনালোকে সময় নলব। ফাইনেলি 6 মাহৰ মূৰত যেতিয়া মোৰ ইয়াত আহিব, এজন এজন OCA ক'ব যে ছাৰ মোৰ এৰিয়াত বেয়া কাম নাই, এটলিষ্ট মই জইন কৰোঁতে যদি 100 আছিল তাক মই 50লৈকে নমাই আহিছোঁ। লাষ্ট 45-55 ডেজত মই আগতে কৈছোঁ যে এগেইনষ্ট আলফা, এগেইনষ্ট এক্সট্ৰিমিজিম আসাম পুলিচ হেজ ডান এক্সেম্পলৰি ৱৰ্ক। যোৱা 2 মাহত আমাৰ বহু কেইজন OCA ইমান ভাল কাম কৰিছে, ডাঙৰ ডাঙৰ ড্ৰাগছ ৰেকেট নিউট্ৰেলাইজ কৰিছে, কেটল স্মাগলিং এক প্ৰকাৰ বন্ধ হৈ গৈছে, আৰু কোনোবাই দুধনৈ থানাত ইমান ধুনীয়াকৈ গাড়ীবিলাক, পুৰণা চুৰি গাড়ী চব ৰিকভাৰী হৈছে, কাৰ্বি আংলঙত আমাৰ খটখটিত কিমান ভাল কাম হৈছে লাষ্ট 45 ডেজত। চ' আমি তেনেকুৱা এটা পুলিচ ফ'ৰ্চ বিচাৰোঁ যিটো ফ'ৰ্চক লৈ আমি গৌৰৱ কৰিব পাৰোঁ, যিটোক লৈ আমি ইনস্পায়াৰ হ'ব পাৰোঁ যে য়েছ আমি সুৰক্ষিত হৈ আছোঁ। মানুহ তেতিয়াহে শুব যেতিয়া আপোনালোক সাৰে থাকিব, নহ'লে মানুহ কেনেকৈ শুব। কালি আমাৰ গুৱাহাটীত এজন ৰিটায়াৰ্ড IS অফিচাৰ ঘৰত 6 তলাত উঠি মানুহে ফোন চুৰ কৰিছে। আৰে এইটোতো OCজনৰ নামতে চুৰ আহিব নালাগে, অমুক OC, গতিকে চুৰ থানা এৰিয়াৰ পৰা পলাব লাগে। ক্ৰিমিনেলে OCক ভয় কৰিব লাগিব, আৰু সাধাৰণ মানুহে, বিশেষকৈ দুখীয়া মানুহখিনিয়ে আপোনালোকক আশ্ৰয় স্থল বুলি ভাবিব লাগিব। এতিয়াৰে পৰা প্ৰতি 2 বছৰৰ পাছত বদলি হ'ব এখন থানাৰ ভাৰপ্ৰাপ্ত বিষয়া। Every 2 years OCসকল ঘূৰিব, তাৰমানে ইয়াত SPক কৈ, DGPক কৈ, মোক কৈ একো কথা নাই, আমি এটা প্ৰচেষ্টা কৰিছোঁ যে কোনেও যাতে এখন জিলাত নাথাকে, 2 বছৰৰ মূৰে মূৰে সি ট্ৰান্সফাৰ হয়। কেমেৰা পাৰ্চন কানু আৰু দেৱাংকৰ সৈতে পংকজ শৰ্মা আৰু মনোৰঞ্জন দত্ত, News Live, গুৱাহাটী।